দুটা দিন অতিক্রম করিলে রাশিয়া আর ইউক্রেনের যুদ্ধ আর বর্তমানও আজিও যুদ্ধের দামানল ইউক্রেনত এতিয়াও সৃষ্টি হয়ে আছে। ইয়ার স্ট্রাইকেরে ইতিমধ্যে বিভিন্ন অঞ্চল ধ্বংস করেছে রাশিয়ায়। আর তেনে পরিপ্রেক্ষিত মহানগরীর পল্টন বাজারত এনেদরে এস ইউ সি আই প্রতিবাদ সাব্যস্ত করেছে এনেদরে আর আসলতে অনুরোধ জানাইছে যাতে একটা শান্তি আলোচনার মাজলে আহি যুদ্ধবিরতি ঘোষণা করে একটা শান্তি আলোচনার মাজলে আহিব লাগে। ইয়াকে লৈ এতিয়া প্রতিবাদ সাব্যস্ত করেছে মহানগরীর পল্টন বাজারত এস ইউ সি আই। সামগ্রিক যে দৃশ্য এই দৃশ্য ভিডিও জার্নেলিস্ট দেবজিতে দেখুৱাই আছে। আজি আমি এছ ইউ সি আই দলৰ তৰফৰ পৰা যি ইউক্রেনৰ ওপৰত যোৱা 24 তাৰিখে আমেৰিকান সাম্ৰাজ্যবাদে যি তেওঁলোকে আক্ৰমণ আৰম্ভ কৰিছে, এই আক্ৰমণৰ ফলত আমি দেখিবলৈ পাইছোঁ বহু মানুহৰ মৃত্যু হৈছে, বহু সাধাৰণ মানুহৰ ঘৰ ধ্বংস হৈছে। এই যুদ্ধ কেৱল মানে তেওঁলোকৰ দুটা সাম্ৰাজ্যবাদী শক্তিৰ দ্বন্দ্ব। এই দ্বন্দ্ব কোনে কাৰ নিয়ন্ত্ৰণত এই ইউক্রেনক ৰাখিব পাৰিব তাৰ দ্বন্দ্বৰ কাৰণে এই যুদ্ধ হৈছে আৰু এই যুদ্ধৰ ফলত সাধাৰণ মানুহৰ মৃত্যু হৈছে। বন্ধুসকল, আপোনালোকে জানে যে আমি দেখিছোঁ যে ইউক্রেনৰ তলত যথেষ্ট পৰিমাণে প্ৰাকৃতিক সম্পদ, যথেষ্ট পৰিমাণে পেট্ৰলিয়াম সম্পদ তাত মজুদ হৈ আছে। এতিয়া গোটেই বিশ্বৰ সাম্ৰাজ্যবাদী শক্তি যি নাটো গোষ্ঠী আছে, যি নাটো গোষ্ঠীৰ ভিতৰত পুঁজিবাদী যি নাটো গোষ্ঠী তাত সাম্ৰাজ্যবাদীসকলৰ মানে এটা জোট, আৰু তেওঁলোকে কি কৰিছে যাতে ইউক্রেনক নিজৰ হাতলৈ আনি গোটেই তাৰ তলৰ প্ৰাকৃতিক গেছ ইউ দা পেট্ৰলিয়াম তেওঁলোকৰ দখলত আনিব পাৰে তাৰেই ব্যৱস্থা কৰিছে। গতিকে আমি দেখিছোঁ যে আমেৰিকান সাম্ৰাজ্যবাদ আৰু আনফালে ৰাছিয়ান যি সাম্ৰাজ্যবাদ, এই দুই সাম্ৰাজ্যবাদৰ মাজত আচলতে ইউক্রেনৰ সাধাৰণ মানুহ ক্ষতিগ্ৰস্ত হৈছে। গতিকে আমি এই যুদ্ধ বিচৰা নাই, এই যুদ্ধ আমি বিচাৰোঁ যে সোনকালে শেষ হ'ব লাগে আৰু ইয়াৰ বাবে গোটেই বিশ্বৰ সাধাৰণ মানুহৰ যি জনমত, গোটেই দেশে দেশে যুদ্ধ বিৰোধী জনমত গঠন হ'ব লাগে আৰু গঠন হৈ এই যুদ্ধবাজসকলক, যিসকলে দেশে দেশে যুদ্ধৰ দামাৰণ চলাই আহিছে, এওঁলোকক যাতে তাত মানে তাৰপৰা উৎখাত কৰা যায়, এই যুদ্ধৰ দামানলৰ বিৰুদ্ধে আমি আমেৰিকান সাম্ৰাজ্যবাদৰ বিৰুদ্ধে আমি যাতে ঐক্যবদ্ধভাৱে থিয় হ'ব পাৰোঁ, গতিকে গোটেই বিশ্বৰ সাধাৰণ মানুহক আমি ঐক্যবদ্ধ হোৱাৰ কাৰণে আহ্বান জনাইছোঁ। হয়, আচলতে নিৰপেক্ষ বুলি কোনো কথা নাই, নিৰপেক্ষ বুলি কোনো কথা নাই, এই যুদ্ধত সাধাৰণ মানুহৰ পক্ষত থিয় হ'ব লাগিছিল। কিন্তু আমি দেখিছোঁ যে ভাৰতবৰ্ষৰ যি প্ৰধানমন্ত্ৰী আছে তেওঁ এটা মাজে মাজে গুচি যোৱা, মানে যাতে আমেৰিকাই বেয়া নাপায়, ৰাছিয়াইও বেয়া নাপায়, এই অৱস্থাত তেওঁ আছে। গতিকে এইটো অত্যন্ত সুবিধাবাদী স্থিতি বুলি ক'ব পাৰি। গতিকে আজি এই অৱস্থাত সাধাৰণ মানুহৰ ওচৰত ভাৰতৰ যি মানে প্ৰধানমন্ত্ৰী তেওঁ থিয় হ'ব পৰা নাই, গতিকে আমি তেওঁৰ স্থিতিটো সুবিধাবাদী স্থিতি বুলিয়ে আমি জনাব বিচাৰিছোঁ। For the first time in North East, My News brings you a show fully dedicated to automobile reviews. It's full of passion, truth and hell lot of talk. Watch it, feel it, listen back to you.